ছাত্ৰ বন্ধুসকল নমস্কাৰ মই শোভন পটেল আপোনালোকৰ মোৰ চেনেললৈ এবাৰ স্বাগতম জনাইছো যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনে কাইন্ডলি সাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই পৰৱৰ্তী ভিডিঅ' বনালে আপোনালোকে নোটিফিকেশনবোৰ পাই থাকিব আৰু ভিডিঅ'বোৰ মিছ নকৰাকৈ চাই থাকিব পাৰিব তো আজি আমি আলোচনা কৰিম পাংচুৱেশ্যনৰ পাৰ্ট এষ্টেৰিক এইটো পাৰ্টটো মই আপোনালোকক কোৱা নাছিলে এতিয়ালৈকে পাংচুৱেশ্যনৰ যেটো 12টা পাৰ্টছ মই আৰম্ভ কৰিছিলো সেই পাৰ্টছৰ ভিতৰত এষ্টেৰিক্স নাছিলে কিন্তু আজি আমি আপোনালোকৰ কমেন্ট চাই বলা কিছুমান ছাত্ৰ বন্ধুসকলৰ কমেন্ট চাই বলা এটো ভিডিওটো বনাবলৈ মই আগবাঢ়িছো এষ্টেৰিক্স বিষয়বস্তু মুখ্য হল ইয়াৰ এটা ষ্টাৰ যে আপোনালোকে পাই আছে এটো ষ্টাৰ ইয়াত 6টা কোণ থাকে এনেকা থাকে বস্তু 1 2 3 4 5 6টা এনেকা বাহু থাকে বা আপোনালোকে 6টা ইয়াৰ কোণ পাব এটো ষ্টাৰ হয় এই এষ্টেৰিক বিলাক কি হয় সাধাৰণতে কিছুমান বস্তু যদি মিছ হৈ যায় কোনবা এটা বাক্যত কিবা যদি মিছ হৈ যায় সেই বাক্যটোত সেই মিছ থকা বস্তুটো ষ্টাৰ দি পেলাই তলত বুজাবৰ কাৰণে এষ্টেৰিক্স সমূহ ইউজ কৰা হয় এষ্টেৰিক্স শব্দটো গ্ৰীক ৱৰ্ড এষ্টেৰিস্কাস এই শব্দটোৰ পৰা আহিছে ইয়াৰ অৰ্থটো হৈছে লিটল ষ্টাৰ এটো হল লিটল ষ্টাৰ মানে সৰু এটা তৰা সেই তৰাটো বুজাবৰ কাৰণে এষ্টেৰিক্স শব্দটো ইউজ কৰা হয় এই শব্দ প্ৰথমে ইউজ কৰিছিল এই শব্দ নহয় সৰি আৰু এইটো পাংচুৱেশ্যন মাৰ্ক এটা এটো ইউজ কৰিছিল 16শ শতিকাৰ আৰম্ভণিৰ ফলত প্ৰথম কম্পিউটাৰত সেই শব্দটো ইউজ কৰা আছিল বা প্ৰথম প্ৰিন্টিং যত প্ৰিন্টিং বা লিখা হয় তাতে এই শব্দটো প্ৰথমে আৰম্ভ কৰা হৈছিল এইটো শব্দৰ আৰম্ভ কৰাৰ কাৰণ হল আপোনালোকক মই কেনেকৈ ইউজ কৰে সেইটো বস্তুটো দেখাই দিলে আপোনালোকে বুজি পাই যাব এই বাক্যটো পঢ়ক আপোনালোকে বাই টু গেট ওৱান ফ্ৰী কৰবাত আমি দেখিব পাৰো আৰু ওপৰত ওচৰত এটা ষ্টাৰ লগোৱা আছে এইটো এষ্টেৰিক্স মানে যেটো আমি এতিয়া আলোচনা কৰি আছো এষ্টেৰিক্স হে এষ্টেৰিক এটা ইয়াত লগোৱা আছে ইয়াৰ আমি এটা বস্তুটো বুজি পাব লাগিব বাই টু গেট ওৱান ফ্ৰী এটো এষ্টেৰিক এটা লগোৱা আছে ষ্টাৰ এটা লিটল ষ্টাৰ এটা লগোৱা আছে এইটো মানে কি আমি বুজি পাব লাগিব এইটো ষ্টাৰ যদি আমি কৰবাত দেখো এনেকুৱা এষ্টেৰিক্স যেটো আপোনালোকে ষ্টাৰ বুলি বুজি পালে হল ইয়াক চিনি পালে হল এই ষ্টাৰৰ কামটো হল তলফালে তাৰ বস্তুখিনি লিখা থাকে তাৰ হেতুৱে কিবা এটা বুজাইছে হেতু তলফালে কৰবাত লিখা থাকে হেতু তলফালে লিখাটো কি আছে ফৰ ৰেজিস্টাৰ্ড কাস্টমাৰ্স অনলি মানে কি বাই টু গেট ওৱান ফ্ৰী ষ্টাৰ যদি কৰবাত লগোৱা আছে আপোনালোকে ষ্টাৰৰ তলত কিবা এটা তাত দেখিবলৈ পাব সেই ষ্টাৰটোৱে কিবা এটা বুজাই আছে সেই কি বুজাইছে এইটো বাক্যটোৱে কিবা এটা বাক্যটোত কিবা এটা লুকাই আছে সেই লুকাই থকা বস্তুটো ষ্টাৰটোৱে তলত সৰু আখৰত লিখা থাকে বিভিন্ন দোকানসমূহত বা বিভিন্ন শপিং মলসমূহত কি থাকে এডভাৰটাইজমেন্ট কৰা থাকে বিভিন্ন ধৰণৰ সেই ষ্টাৰটো সৰুকে লিখি দিয়া থাকে ওচৰত আৰু ষ্টাৰটো লেখাৰ একেবাৰে তলত আখৰকিটা সৰুকে এনেকা লিখি দিয়া থাকে তো আপোনালোকে গৈ পেলা বস্তুখিনি কিনি পেলা যেতিয়া কাউন্টাৰ যাব কেছ কাউন্টাৰত তেতিয়া আপোনালোকে ক'ব যে আমি দুটা কিনিছো এটা আমাক ফ্ৰী দিব লাগে তেতিয়া তেওঁলোকে ক'ব নাই আপোনালোক ৰেজিস্টাৰ্ড কাস্টমাৰ নহয় তো আপোনালোকে ক'ব কিয় ৰেজিস্টাৰ্ড কাস্টমাৰ লাগে এটাটো আপোনালোকে ডাঙৰ আখৰত লিখিছে তেতিয়া আপোনালোকক দেখাই দিয়া হ'ব এইটো ষ্টাৰ এটা আপোনালোকে এষ্টেৰিক্সটো ইয়াত তলত দেখাই দিয়া আছে লিখি দিয়া আছে যে ফৰ ৰেজিস্টাৰ্ড কাস্টমাৰ্স অনলি মানে আপোনালোকে যদি আগতে কিনিছে বা ৰেজিস্টাৰ কৰিছে তাৰ দোকানত আপোনাৰ নাম্বাৰটো ৰেজিস্টাৰ্ড আছে আপোনাৰ নামটো ৰেজিস্টাৰ্ড আছে তেতিয়া আপোনাৰ কাৰণে সেইটো অফাৰটো এপ্লিকেবল হ'ব নহলে আপোনালোকৰ কাৰণে সেইটো অফাৰটো এপ্লিকেবল নহয় মানে নতুন কাস্টমাৰৰ কাৰণে এপ্লিকেবল নহয় তেনেকৈ এষ্টেৰিক্সৰ ব্যৱহাৰ কৰা হয় বিভিন্ন ধৰণৰ আমি কিতাপতো আমি দেখিব পাৰো বা বিশেষকৈ আমি নোটিছ বোৰ্ডসমূহত বিশেষকৈ এই এষ্টেৰিক মাৰ্কটো দেখিবলৈ পাওঁ কিবা কিবি লিখি দিয়া থাকে তাৰ পিছত লিখা থাকে ষ্টাৰ যিকোনো বস্তুতে আমি এইটো শব্দ দেখিবলৈ পাওঁ আপোনালোকে চাব পাৰে ষ্টাৰ কন্ডিশন এপ্লাই বুলি লিখি দিয়া থাকে তো কন্ডিশন এপ্লাইটো কি সকলো ধৰণৰ আমি যিকোনো যদি লটাৰী টিকেটো আমাৰ যদি বনাই তো তলত কমিটি সিদ্ধান্ত চূড়ান্ত সিদ্ধান্ত বুলি যেনেকৈ থাকে সেই ঠিক তেনেদৰে কন্ডিশন এপ্লাই তো টিসি ষ্টাৰ টিসি এপ্লাই বুলি লিখিব পাৰে ষ্টাৰ দি পেলাই টিসি এপ্লাই বুলি কৰবাত লিখি দিয়া থাকিব পাৰে মানে টাৰ্মছ এণ্ড কন্ডিশন এপ্লাই টাৰ্মছ আৰু কন্ডিশনটো কি আছে সেইটো বস্তু ইয়াত মেনশন কৰবাত তলফালে কৰা থাকিব লাগে যদি কৰা নাই আপোনালোকে এইটো দাবী কৰিব পাৰে যে এইটো কোট আছে এইটো ষ্টাৰৰ এষ্টেৰিকৰ ইয়াত তলত কোট লিখা আছে সেইটো বস্তুটো ষ্টাৰ মাত্ৰ দিলে নহব আৰু এটা বাক্য যদি আপোনালোকে এষ্টেৰিক এটা দেখিছে নেক্সট যদি একেটা বাক্যত যদি দীঘলীয়া কিবা এটা লিখা থাকে যেনে মই দেখাই দিছো এইটো বাক্যটো আমি পঢ়ি লওঁ ৰাম লাভছ হিজ ব্ৰাদাৰ হৰি ভেৰি মাচ বা এইটো ভেৰি মাচটো নাথাকিলে হ'ব এনেকা বাক্য আপোনালোকে
আপোনালোকে বুজিবৰ ভাল হ'ব সুবিধা হ'ব বুলি একেটা শব্দ একেটা বাক্য ব্যৱহাৰ কৰিছোঁ আপোনালোকে ভালকৈ চাই লওক ৰাম লাভছ হিজ ব্ৰাদাৰ হৰি ৰামে তেওঁৰ ব্ৰাদাৰ হৰিক বহুত ভাল পায় বাট হি ডাজন্ট লাভ হিজ ব্ৰাদাৰ মানে কি এতিয়া আপোনালোকৰ খেলি মেলি লাগিব পাৰে ৰামে হৰিৰ নামৰ তাৰ ব্ৰাদাৰটোক বহুত ভাল পায় কিন্তু তেওঁৰ ভাইটোক ভাল নাপায় তো এইটো ভাইটোক কাৰ নাম কোৱা হৈছে বা কোন হয় এইটো সেই তেনেকুৱা আপোনালোকৰ খেলি মেলি লাগিব পাৰে কিন্তু ইয়াত কি আছে এষ্টেৰিক মাৰ্ক এটা আছে বা ষ্টাৰ মাৰ্ক এটা আছে ষ্টাৰ এটা ইয়াত দিয়া আছে ইয়াত দুটা ষ্টাৰ একেটা বাক্যত যদি দুটা যদি নেক্সটত যদি ইউজ কৰিব লগা হয় তেনে দুটা ষ্টাৰ আৰু তাৰ নেক্সটত হ'লে তিনিটা ষ্টাৰ এনেকৈ এষ্টেৰিস্কৰ যিটো ষ্টাৰসমূহ বঢ়াই থকা হয় এইটো ইয়াতো এটা ষ্টাৰ দিয়া নহয় ইয়াত ডাবল ষ্টাৰ দিয়া আছে ইয়াত ছিংগল ষ্টাৰ আছিলে তো ছিংগল ষ্টাৰৰ মিনিং কি হ'ব ধৰি লওক ৰিয়েল ব্ৰাদাৰ এইজন হয় হৰি ৰামৰ ৰিয়েল ব্ৰাদাৰ হয় এতিয়া ইয়াৰ এইটো হ'ল ষ্টেপ ব্ৰাদাৰ বা কোনোবা বা এইটো ধৰক কাউজিনো হ'ব পাৰে কাউজিন ব্ৰাদাৰক তেওঁ ভাল নাপায় বা মৰম নকৰে বা ভাল নাপায় সেইটো বস্তুটো আমি বুজি পাব লাগিব ৰিয়েল ব্ৰাদাৰ আৰু কাউজিন ব্ৰাদাৰটো তেওঁ মৰম নকৰে ৰিয়েল ব্ৰাদাৰক মৰম কৰে বা ভাল পায় এইটো কথাটোৱে ষ্টাৰটো চাই পেলাই আমি বুজি পাব লাগিব আপোনালোকে এতিয়া বুজি পাইছে বুলি মই ধৰি লৈছোঁ যদি আপোনালোকে বুজি পোৱা নাই তেনেহ'লে কমেণ্ট কৰি জনাব আপোনালোকৰ মই বহুত ভালকৈ বুজাই দিছোঁ বুলি ধৰি লৈছোঁ ৰাম লাভছ হিজ ব্ৰাদাৰ হৰি ৰামে তেওঁৰ ভাই হৰিক ভাল পায় ব্ৰাদাৰ হৰিক ভাল পায় বাট হি ডাজন্ট লাভ হিজ ব্ৰাদাৰ এতিয়া আকৌ এইটো বাক্যটোৱে আপোনালোকক খেলি মেলি মাৰি থাকিব পাৰে তো এইটো কাৰণে মই আপোনালোকক একেধৰণৰ বাক্য দেখাই দিছোঁ এনেধৰণৰ বাক্য আপোনালোকে নাপাব পাৰে বা নাথাকিবও পাৰে এনেধৰণৰ বাক্য কিন্তু আপোনালোকক বুজাবৰ সুবিধাৰ কাৰণে আপোনালোকৰ ডাউটখিনি ক্লিয়াৰ হ'বৰ কাৰণে এইটো কৈ দিছোঁ ডাবল ষ্টাৰ ইয়াত আছে নেক্সট যদি কিবা এটা সেন্টেন্স থকা হ'লে তাত ট্ৰিপল ষ্টাৰ হ'ব লাগিব তেতিয়া ট্ৰিপল ষ্টাৰ দি পেলাই তলফালে তাৰ মিনিংটো লিখা থাকিব লাগে আপোনালোকে সেই কথাখিনি মন দিব বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব আৰু নেক্সট ভিডিঅ' কি লাগে আপোনালোকে কমেণ্টত জনাব বুলি আশা ৰাখিলোঁ ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে নমস্কাৰ